নিরক্ষরক ভোট নিদিবলৈ অনুরোধ কৰি বিপদত পৰিল এগৰাকী শিক্ষক। শিক্ষিত লোকক ভোট দিবলৈ কৈ চাকৰি হেৰুৱালে শিক্ষকগৰাকী। প্ৰশ্ন হয় কত আৰু কি ভুল হল শিক্ষকজন? শিক্ষিত লোকক ভোট দিবলৈ কোৱাটো অপৰাধ নেকি? শিক্ষিত লোকক ভোট দিবলৈ আহ্বান জনাই গুৰুতৰ শাস্তিৰ সন্মুখীন হল এগৰাকী শিক্ষক। কোনেই কৰণ চাংৰ? বিজ্ঞান আৰু প্ৰযুক্তিৰ যুগত নিৰক্ষৰক ভোট নিদিবলৈ অনুৰোধ জনোৱাটো কৰণ চাংৱানৰ অপৰাধ হল নেকি? আৰু এইগৰাকী কৰণ চাংৱানক কেন্দ্ৰ কৰি আজি আমি আগবঢ়াবলৈ লৈছো প্ৰাগ নিউজ ডিজিটেলৰ বিশেষ অনুষ্ঠান ফেচবুক। বিজ্ঞান আৰু প্ৰযুক্তিৰ যুগত নিৰক্ষৰক ভোট দিবলৈ অনুৰোধ কৰাই অপৰাধ হল এজন শিক্ষকৰ। আনএকাডেমিৰ এগৰাকী শিক্ষকক চাকৰিৰ পৰা অপসাৰণ কৰাক লৈ এতিয়া আৰম্ভ হৈছে তীব্ৰ প্ৰতিক্ৰিয়া। সংবাদ সংস্থা পিটিআইৰ তথ্য অনুসৰি শিক্ষক কৰণ চাংৱানে শিক্ষাৰ্থীসকলক শিক্ষিত প্ৰাৰ্থীক ভোট দিবলৈ আহ্বান জনাইছিল আৰু তাৰ পাছতেই আনএকাডেমিয়ে তেওঁক চাকৰিৰ পৰা বৰ্খাস্ত কৰে আৰু কয় যে শ্ৰেণীকোঠাৰ ব্যক্তিগত মতামত ভাগ বতৰা কৰাৰ ঠাই নহয়। আনএকাডেমিয়ে ছাত্ৰ ছাত্ৰীক শিক্ষিত প্ৰাৰ্থীক ভোট দিবলৈ আহ্বান জনোৱা এই কৰণ চাংৱান নামৰ শিক্ষকজনক বৰ্খাস্ত কৰিছে আৰু এই কাৰ্যৰ কিছু সময়ৰ পাছতে বহু শিক্ষাবিদ, ৰাজনীতিবিদ আৰু কেইবাজনো নেটিজেনে এই কোম্পানীটোৰ মোবাইল এপ্লিকেশ্যনটো আনইনষ্টল কৰিবলৈ মানুহক দাবী কৰিছে। আচলতে ছ'চিয়েল মিডিয়া প্লেটফৰ্মত ভাইৰেল হোৱা এটা ভিডিঅ'ত কৰণ চাংৱানে ছাত্ৰ ছাত্ৰীক সুশিক্ষিত ৰাজনীতিবিদ বাছি ল'বলৈ কোৱা শুনাছে। আপাতদৃষ্টিত ব্ৰিটিছ যুগৰ আই পি চি, চি আৰ পি চি আৰু ভাৰতীয় প্ৰমাণ আইন অৰ্থাৎ ইণ্ডিয়ান এভিডেন্স এক্ট সলনি কৰিবৰ বাবে বিজেপিৰ নেতৃত্বাধীন কেন্দ্ৰীয় চৰকাৰে লোকসভাত উত্থাপন কৰা বিধেয়কখনৰ বিষয়ে আলোচনা কৰিছিল শিক্ষকজনে। ভাইৰেল ভিডিঅ'টোৰ প্ৰতি আম আদমী পাৰ্টীয়ে খন্তেকতে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছিল আৰু নিজৰ দলৰ লগত মিলি যোৱা শিক্ষকগৰাকীৰ এই পন্থাক আপে প্ৰশংসা কৰিছিল। আপে দৃঢ়তাৰে কৈছিল, শিক্ষা সঁচাকৈ ৰাষ্ট্ৰীয় প্ৰগতিৰ এক মৌলিক স্তম্ভ যিয়ে সিদ্ধান্ত গ্ৰহণ আৰু শাসন ব্যৱস্থাত সহায় কৰে। শিক্ষাৰ প্ৰসাৰৰ লগতে প্ৰাৰ্থীসকলক ৰাজনীতিত সক্ৰিয়ভাৱে অংশগ্ৰহণ কৰিবলৈ উৎসাহিত কৰাৰ প্ৰতিশ্ৰুতি প্ৰকাশ কৰে দলটোৱে। ইফালে দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালে বিষয়টোৰ ওপৰত গুৰুত্ব আৰোপ কৰি শিক্ষিত ব্যক্তিক ভোট দিবলৈ কোৱাটো অপৰাধ নেকি বুলি প্ৰশ্ন উত্থাপন কৰে। দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালে কয় যে শিক্ষিত লোকক ভোট দিবলৈ আহ্বান কৰাটো অপৰাধ নেকি? কোনোবাই যদি অশিক্ষিত হয় তেন্তে ব্যক্তিগতভাৱে মই তেওঁক সন্মান কৰোঁ, কিন্তু জনপ্ৰতিনিধি নিৰক্ষৰ হ'ব নোৱাৰে। এয়া বিজ্ঞান আৰু প্ৰযুক্তিৰ যুগ। নিৰক্ষৰ জনপ্ৰতিনিধিয়ে কেতিয়াও একবিংশ শতিকাৰ আধুনিক ভাৰত গঢ়িব নোৱাৰে। কৰণ চাংৱানে নিজাকৈ ইউটিউব চেনেল এটা আৰম্ভ কৰি 19 আগষ্টত এই বিতৰ্কৰ সন্দৰ্ভত সবিশেষ তথ্য তথা মতামত আগবঢ়াব বুলি ইতিমধ্যে সদৰি কৰিছে। তেওঁ মন্তব্য কৰিছে যে যোৱা কেইদিনমানৰ পৰা এটা ভিডিঅ' ভাইৰেল হৈ আছে যাৰ বাবে মই বিতৰ্কত আছো আৰু এই বিতৰ্কৰ বাবে মোৰ কেইবাজনো ছাত্ৰ ছাত্ৰী যিয়ে প্ৰশাসনিক সেৱা পৰীক্ষাৰ বাবে প্ৰস্তুতি চলাইছে তেওঁলোকেও বহু অসুবিধাৰ সন্মুখীন হৈছে। গতিকে এই সন্দৰ্ভত সবিশেষ মতামত তেওঁ 19 আগষ্টত আগবঢ়াব বুলি তেওঁ মন্তব্য কৰিছে। গতিকে এতিয়া এনেদৰেই এই সমগ্ৰ বিষয়ক কেন্দ্ৰ কৰি আৰম্ভ হৈছে তীব্ৰ প্ৰতিক্ৰিয়া, বহুতেই সমালোচনা কৰিছে আৰু শেষত 19 আগষ্টত এই কৰণ চাংৱানে নিজাববীয়াকৈ কি মন্তব্য কৰে সেই মন্তব্যলৈ অধীৰ আগ্ৰহেৰে অপেক্ষা কৰি আছে বহুজনে। গতিকে পৰৱৰ্তী সময়ত এই কৰণ চাংৱানে এই সমগ্ৰ ঘটনাক কেন্দ্ৰ কৰি কি মতামত আগবঢ়ায় সেয়া সময়ত হ'ব লক্ষ্য। নিউজ ডেস্ক ৰিপৰ্ট প্ৰাগ নিউজ।